ভাৰতৰ নিৰ্বাচন আয়োগে BLO সকলৰ বাবে এক নতুন এপ দিছে নাম হৈছে GARUDA App তো এই GARUDA Appৰ জৰিয়তে অনলাইনতে কিছু কাম কৰিব লাগিব তো আহক আমি সেই সম্পৰ্কে আলোচনা কৰিম যে আমি ভোট গ্ৰহণ কেন্দ্ৰত নিজে তাতে উপস্থিত থাকি কাম কৰিব লাগিব ভোট গ্ৰহণ কেন্দ্ৰত উপস্থিত থাকি ঘৰৰ পৰা কৰিব পৰা নাযাব বজাৰত থাকি কৰিব পৰা নাযাব ভোট গ্ৰহণ কেন্দ্ৰত মই আহিছো এটি ভোট গ্ৰহণ কেন্দ্ৰ এই ভোট গ্ৰহণ কেন্দ্ৰ এটো চাওক প্ৰৱেশ দ্বাৰ এটো ভোট গ্ৰহণ কেন্দ্ৰ তো এই ভোট গ্ৰহণ কেন্দ্ৰত থাকি কিছু কাম কৰিব লাগিব তো আহক আমি এপত গৈ সেই এপত কি কাম কৰিব লাগিব সেই সম্পৰ্কে আলোচনা কৰিম প্ৰতিটো স্টেপ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম যে BLO সকলে সেই GARUDA এপৰ জৰিয়তে কি কাম কৰিব লাগিব তো প্ৰথমেই কৰিব লাগিব GARUDA এপ যি সেই এপটো ইনষ্টল কৰিব লাগিব মোবাইলটোত তে মোবাইল ফোনত GARUDA এপ ইনষ্টল কৰাৰ পিছত নেক্সট কাম হ'ব BLO গৰাকীয়ে নিজক তাতে ৰেজিষ্ট্ৰেচন কৰোৱা তাৰ বাবে প্ৰয়োজন হ'ব BLO গৰাকীয়ে লিখিব লাগিব তাতে নিৰ্ধাৰিত স্থানত ষ্টেট দেখুৱাব লাগিব এছেম্বলি কনষ্টিটুৱেন্সি যেটো অপশনস আহিব তাৰ পৰা সিলেক্ট কৰিব লাগিব পাৰ্ট নম্বৰ অৰ্থাৎ ভোট গ্ৰহণ কেন্দ্ৰ নম্বৰ সিলেক্ট কৰি লিখিব লাগিব মোবাইল নম্বৰটো যেটো ইলেকশন অফিচাৰ লগত যেটো ৰেজিষ্টাৰ্ড মোবাইল ফোন নম্বৰ হেতু দিব লাগিব তাৰ পিছত হেতু পাছৱৰ্ড হিচাপে সেই মোবাইল নম্বৰকে ব্যৱহাৰ কৰিব লাগিব আৰু গেট OTP স্ক্ৰিনত দিয়া গেট OTP টাচ কৰিব লাগিব তাৰ পিছত OTP আহিব OTP টো নিৰ্ধাৰিত স্থানত লিখি পেলাই তাৰ পিছত আকৌ proceed কৰিব লাগিব verify and proceed বুলি হেতু টাচ কৰিলে তাৰ পিছত আপোনাৰ এপটো খুল খাব ড্যাশবোৰ্ড খুল খাব তো এই ধৰে যেতিয়া ড্যাশবোৰ্ড ওপৰত যি দেখা গৈছে ড্যাশবোৰ্ড ওপৰত তে ড্যাশবোৰ্ডৰ ওচৰতে কি আছে তিনিটা লাইন আছ দিয়া আছে সেই আছত আপুনি টাচ কৰিব লাগিব একদম ওপৰত এই আছ তিনিটা টাচ কৰিব লাগিব টাচ কৰাৰ লগে লগে কি হ'ব আপোনাৰ এই ধৰণে স্ক্ৰিনত আপোনাৰ মোবাইল স্ক্ৰিন এই ধৰে আহিব তে মোবাইল স্ক্ৰিনত কি কৰিব লাগিব আপুনি এই ম্যাপিং ইয়াত এনেকুৱা থাকিব আপুনি এই যে ম্যাপিং দেখুৱা হৈছে এই ম্যাপিংত টাচ কৰিব লাগিব ম্যাপিংত টাচ কৰাৰ লগে লগে আপোনাৰ এই তলত অপশনস আহিব ফেসিলিটিজ এই ফেসিলিটিজ লিখা আছে নহয় ইয়াতে এই ফেসিলিটিজ ইয়াতে আপুনি টাচ কৰিব লাগিব টাচ কৰাৰ লগে লগে আপোনাৰ স্ক্ৰিন এই ধৰে মোবাইল স্ক্ৰিন এই ধৰে আহিব এই ধৰে যেতিয়া মোবাইল স্ক্ৰিন আহিব আপুনি এই কামখিনি কৰিব লাগিব এই আপডেটখিনি আপোনাৰ ভোট গ্ৰহণ কেন্দ্ৰত থাকি কৰিব লাগিব কাৰণ ইয়াতে যেহেতু আপোনাৰ দ্ৰাঘিমাংশ অক্ষাংশ ইত্যাদিৰ কথা আছে লোকেশনটো দেখুৱাব লাগিব আপোনাৰ ভোট কেন্দ্ৰৰ নিজৰ যি BLO গৰাকীৰ নিৰ্ধাৰিত ভোট গ্ৰহণ কেন্দ্ৰ সেই ভোট গ্ৰহণ কেন্দ্ৰৰ লোকেশন দেখুৱাব লাগিব সেই কাৰণে এটো ভোট গ্ৰহণ কেন্দ্ৰত উপস্থিত হৈ কৰিব লাগিব তো এই ধৰে যদি আপোনাৰ নেটৱৰ্ক ভালে আছে তেতিয়া হলে এই ধৰে আহি যাব সোনকালে তো তেতিয়া আপুনি কি কৰিব লাগিব তিনিটা মূল কাম ইয়াত কৰিব লাগিব আপনার আছে তিনিটা মূল কাম তো এক নম্বৰ কথা হৈছে আপোনাৰ যি লোকেশন এই যে আপোনাৰ ইয়াতে এটা গুগল ম্যাপৰ যি লোকেশনত দেখুৱা যেটো সিম্বল দেখাইছে ইয়াতে আপুনি টাচ কৰিব ইয়াতে টাচ কৰাৰ লগে লগে আপোনাৰ নেটৱৰ্ক ভাল থাকিলে আপোনাৰ ম্যাপ দেখাব ইয়াত এই যে ম্যাপ দেখা গৈছে নহয় এই ম্যাপ দেখাব এনেকুৱা ধৰণে এই ম্যাপ সৰু ডাঙৰ আপুনি কৰিব পাৰিব এই দৰে আপুনি ম্যাপ সৰু ডাঙৰ কৰিব পাৰিব তো আপোনাৰ ভোট গ্ৰহণ কেন্দ্ৰত য'ত আপোনাৰ একচুয়াল ভোট গ্ৰহণ কেন্দ্ৰ সেই ভোট গ্ৰহণ কেন্দ্ৰত নি আপুনি বহাই দিয়ক এই ধৰক মই লিখিছো ইয়াৰ ধুবুৰী জিলা আগমনী পুলিশ ষ্টেচন দেখুৱাইছে আগমনী পুলিশ ষ্টেচনৰ ওচৰতেই আপোনাৰ এটো ইয়াতে ওচৰতে ভোট গ্ৰহণ কেন্দ্ৰ এটো আগমনী হায়াৰ সেকেন্ডাৰী স্কুল দেখুৱাইছে স্টেট বেংক দেখুৱাইছে আগমনী হায়াৰ সেকেন্ডাৰী স্কুলৰ অপজিটতেই যি ভোট গ্ৰহণ কেন্দ্ৰ সেই ভোট গ্ৰহণ কেন্দ্ৰতে আপডেট দিব বিচাৰে তেতিয়া হলে আগমনী হায়াৰ সেকেন্ডাৰী স্কুলৰ অপজিটত ইয়াতে আগমনী জুনিয়ৰ বেসিক স্কুল ধুবুৰী জিলাৰ তাতে আমি এটো দিব পাৰো এইদৰে বহাই দিব পাৰো বহাই দি পেলাই আমি কি কৰিব লাগিব আপডেট কৰিব লাগিব আপুনি যি ম্যাপ এটো সৰু ডাঙৰ কৰি চাব পাৰে সৰু ডাঙৰ কৰি আপুনি অপশনস বিলাক চাব পাৰে কোড পৰে এটো আপুনি খুব গুৰুত্ব সহকাৰে দিব লাগিব কাৰণ এটো ভুল হলে আপোনাৰ লোকেশনটো ভুল হৈ যাব তো এইখিনি কাম কৰাৰ পিছত আপুনি কি কৰিব লাগিব এই যে আপোনাৰ আপডেট অপশন আছে এই আপডেট ইয়াতে টাচ কৰি দিব আপডেট টাচ কৰি দিয়াৰ লগে লগে আপোনাৰ এই লোকেশনটো আপডেট হৈ গল ইয়াৰ পিছতেই কৰিব লাগিব ওপৰত আপডেট ফটো তাতে ক্লিক কৰিব লাগিব এড ফটো অপশন আছে নহয় ইয়াতে গৈ আপুনি ফটো এড কৰিব পাৰিব তো বন্ধুসকল কথা হৈছে ইয়াতে আপুনি বিভিন্ন ধৰণে দুই ধৰণে ফটো এড কৰিব পাৰে কেমেৰাৰ জৰিয়তে অন দা স্পট আপুনি ভোট গ্ৰহণ কেন্দ্ৰৰ ফটো এড কৰিব পাৰে নাইবা আপুনি গ্যালাৰীৰ পৰাও ল'ব পাৰে তো
কথা হৈছে ইয়াত চাৰিটা মেক্সিমাম চাৰিটা ফটো দিয়াৰ কথা কোৱা হৈছে যে ইয়াত কি কৰিব লাগিব এইখিনি জায়গাত আপুনি চাৰিটা ফটো দিব লাগিব তাৰ কাৰণে এই এড ফটো অপচনত ক্লিক কৰি আপুনি চাৰিটা ফটো প্ৰথম ফটোটো আপুনি এইদৰে দিব যে সেই নিৰ্ধাৰিত ভোট গ্ৰহণ কেন্দ্ৰ যিটো অফিচত আছে বা যি স্কুলত আছে সেই স্কুলৰ সাইনবোৰ্ড সহ এটা ফটো দিব তাৰ পিছত আপোনাৰ যিটো ঘৰত আপোনাৰ ভোট গ্ৰহণ কেন্দ্ৰ আছে সেই ঘৰটোৰ ফটো দিব ভিতৰত গৈ তাৰ পিছত আপোনাৰ যি ৰেম্প আছে এন্ট্ৰি এক্সিট সহ তাত মানে ৰেম্প সহ এটা ফটো দিব আৰু ভিতৰৰ অংশ যি ভিতৰৰ কি স্পেচ আছে আপোনাৰ য'ত ভোট গ্ৰহণ কেন্দ্ৰটোৰ ভিতৰৰ অংশ তাৰে এটা ফটো দি দিব তো এই ধৰণে ইয়াত চাৰিটা ফটো দি পেলাই প্ৰত্যেকটো ফটোতে আপুনি আপডেট দিব লাগিব আপলোড ফটো এটা ফটো দিয়াৰ পিছত আকৌ আপলোড ফটো অপচন আহিব এই ধৰণে আপুনি ইয়াত চাৰিটা ফটো আপলোড কৰিব পাৰিব তো কৰাৰ পিছত আপোনাৰ এইখিনি মূল কামখিনি হ'ল নেক্সট কাম আহিব আপোনাৰ এই ইয়াত দেখা পাইছে নহয় পোলিং ষ্টেচন ফেচিলিটিজ ইয়াৰ ওপৰত ৰঙা চিনৰ ওপৰত পোলিং ষ্টেচন ফেচিলিটিজ এই পোলিং ষ্টেচনত কি ফেচিলিটি থাকিব লাগে ইয়াতে সেই ফেচিলিটিবিলাকৰ কথা কোৱা হৈছে তো এক নম্বৰতে চাওক পাৰ্মানেণ্ট ৰেম্প অৰ্থাৎ পোলিং ষ্টেচনটোত আপোনাৰ BLO গৰাকীৰ যি পোলিং ষ্টেচন তাতে পাৰ্মানেণ্ট ৰেম্প আছেনে নাই যদি আছে তেতিয়াহ'লে এভেইলেবল দিয়ক ড্ৰিংকিং ৱাটাৰ ফেচিলিটি আছেনে নাই যদি আছে এভেইলেবল দিয়ক এডিকুৱেট ফাৰ্নিচাৰ যদি যথেষ্ট ফাৰ্নিচাৰ প্ৰয়োজনীয় ফাৰ্নিচাৰখিনি আছে তেতিয়াহ'লে এইটো এভেইলেবল দিয়ক প্ৰপাৰ লাইটিং ইন বিল্ডিং আপোনাৰ যি বিল্ডিংটোত য'ত ভোট গ্ৰহণ কেন্দ্ৰ তাত লাইটিঙৰ ব্যৱস্থা আছেনে নাই যদি আছে এভেইলেবল দিয়ক হেল্প ডেস্ক আছেনে নাই অৰ্থাৎ হেল্প ডেস্ক যিহেতু BLO গৰাকীয়ে চলায় তেন্তে ইয়াত এভেইলেবল দিবই লাগিব কাৰণ BLO গৰাকীয়ে হেল্প ডেস্ক চলায় যিহেতু এভেইলেবল দিব সাইনেজ অৰ্থাৎ সেই সাইনবোৰ্ড অৰ্থাৎ টয়লেট কোনফালে আছে কোনফালে মেল টয়লেট ফিমেল টয়লেট ইত্যাদি স্কুলত দেখুওৱা আছেনে নাই অফিচত নতুন ভোটাৰ আহিলে তেওঁ চিনি পাবনে নাই সেই সম্পৰ্কে যদি আছে তেতিয়াহ'লে এভেইলেবল দিয়ক নেক্সট আহিল আপোনাৰ টয়লেট ফেচিলিটি আছেনে নাই তো বাহিৰৰ পৰা ভোটাৰ আহিলে ভোট গ্ৰহণৰ দিনা তেওঁলোকে টয়লেট ফেচিলিটি পাবনে নাই থাকিলে এভেইলেবল দিয়ক নেক্সট আহিল আপোনাৰ বিল্ডিং ইজ পাক্কা যদি পাক্কা বিল্ডিং হয় কেঁচা নে পকী সেই সম্পৰ্কে আপুনি দিব এইটো ইয়েছ দিব যদি পকী হয় আৰু নহ'লে নো দিব নেক্সট আহিল আপোনাৰ ইজ পলিটিকেল পাৰ্টি অফিচ ইজ উইদিন 200 মিটাৰ 200 মিটাৰ অৰ্থাৎ ভোট গ্ৰহণ কেন্দ্ৰত 200 মিটাৰৰ ভিতৰত কোনোবা পলিটিকেল পাৰ্টিৰ অফিচ আছে নেকি যদি আছে তেতিয়াহ'লে ইয়েছ দিয়ক আৰু যদি নাই তেতিয়াহ'লে নোট টাচ কৰি দিয়ক নেক্সট আহিল ইজ পোলিং ষ্টেচন বিল্ডিং ডাইলেপিডেটেড অৰ্থাৎ ডেঞ্জাৰাছ ডেঞ্জাৰাছ হয় নেকি যি বিল্ডিঙত ভোট গ্ৰহণ কেন্দ্ৰ সেইটো ডেঞ্জাৰাছ বিল্ডিং হয় নেকি বিভিন্ন ধৰণৰ ডেঞ্জাৰাছ হ'ব পাৰে সেইটো ভঙা চিঙা হ'ব পাৰে নাইবা পুৰণা বিল্ডিং হ'ব পাৰে ডেঞ্জাৰাছ হয় নেকি যদি হয় তেন্তে ইয়েছ দিয়ক নহ'লে নো দিয়ক নেক্সট হওক ইজ পোলিং ষ্টেচন ইজ গভৰ্ণমেণ্ট বিল্ডিং সাধাৰণতে চৰকাৰী বিল্ডিঙতেই পোলিং ষ্টেচন থাকে তো সেইকাৰণে আপুনি ইয়েছ টাচ কৰি দিয়ক নেক্সট আহিল ইজ পোলিং ষ্টেচন ইজ ইন ৰিলিজিয়াছ বিল্ডিং অৰ ইনষ্টিটিউশ্যন ধৰ্মীয় অনুষ্ঠানত আপোনাৰ ভোট গ্ৰহণ কেন্দ্ৰ হয় নেকি সাধাৰণতে নাথাকে সেইকাৰণে আপুনি ইয়াত নো দি দিব আৰু যদি ধৰ্মীয় অনুষ্ঠানত হয় তেতিয়াহ'লে ইয়েছ দিব নেক্সট আহিল ইজ পোলিং ষ্টেচন ইন স্কুল অৰ কলেজ বিল্ডিং সাধাৰণতে স্কুল কলেজ বিল্ডিঙতেই হয় তেতিয়াহ'লে আপুনি ইয়েছ দি দিব অন্য অফিচত হ'লে নো দিব নেক্সট আহিল ইজ পোলিং ষ্টেচন অন গ্ৰাউণ্ড ফ্ল'ৰ ভোট গ্ৰহণ কেন্দ্ৰবিলাক সাধাৰণতে গ্ৰাউণ্ড ফ্ল'ৰতেই হয় তেতিয়াহ'লে এভেইলেবল দিব গ্ৰাউণ্ড ফ্ল'ৰ আৰু যদি ওপৰৰ ফ্ল'ৰত হয় তেতিয়াহ'লে নট এভেইলেবল দি দিব টাচ কৰি দিব নেক্সট আহক ছেপাৰেট এণ্ট্ৰি এক্সিট আছেনে নাই অৰ্থাৎ ভোট গ্ৰহণ কেন্দ্ৰত সোমোৱা আৰু ওলোৱা ছেপাৰেট দৰ্জা আছেনে নাই যদি আছে তেতিয়া এভেইলেবল দিয়ক আৰু যদি নাই এটা দৰ্জাৰে অহা যোৱা কৰিব লাগে তেতিয়া নট এভেইলেবল দিয়ক নেক্সট হওক পোলিং ষ্টেচন এৰিয়া ইজ লেছ দেন 20 স্কুৱেৰ মিটাৰ্ছ যদি আপোনাৰ ভোট গ্ৰহণ কেন্দ্ৰৰ ভিতৰ অংশ অৰ্থাৎ য'ত ভোট গ্ৰহণ কৰা হয় তাত 20 বৰ্গ মিটাৰতকৈ কম নেকি এৰিয়াটো খুব সৰু যদি ৰুম হয় তেতিয়াহ'লে আপুনি ইয়েছ বুলি দিয়ক সৰু ৰুম হ'লে আৰু যদি ডাঙৰ ৰুম তেতিয়াহ'লে আপুনি নো দিয়ক এইটো আপুনি জোখ লৈ এইটো হিচাপ কৰিব পাৰিব 20 স্কুৱেৰ মিটাৰ 20 বৰ্গ মিটাৰতকৈ কম যদি হয় তেতিয়াহ'লে ইয়েছ দিব নেক্সট হওক ইলেক্ট্ৰিচিটি ছাপ্লাই অৰ্থাৎ আপোনাৰ ভোট গ্ৰহণ কেন্দ্ৰটোত ইলেক্ট্ৰিচিটি ছাপ্লাই আছে নেকি যদি আছে তেতিয়াহ'লে এভেইলেবল ইয়াতে টাচ কৰি দিয়ক আৰু যদি নাই তেন্তে নট এভেইলেবলত টাচ কৰি দিয়ক ঠিক আছে নেক্সট আহক শেল্টাৰ অৰ্থাৎ ভোট গ্ৰহণ কেন্দ্ৰত শেল্টাৰ জিৰণি লোৱাৰ ঠাই আছেনে নাই অৰ্থাৎ ভোটাৰসকলে জিৰণি লোৱাৰ সুবিধা আছেনে নাই সাধাৰণতে থাকে স্কুল কলেজ ইত্যাদিত বিভিন্ন ঠাই থাকে তাতে শেল্টাৰ লোৱাৰ জেগা থাকে যদি আছে এভেইলেবল দিয়ক আৰু যদি নাই নট এভেইলেবল দিয়ক নেক্সট আহক প্ৰপাৰ ৰোড কানেক্টিভিটি যদি যথেষ্ট ৰাস্তা ঘাটৰ কানেক্টিভিটি ঠিকে আছে তেতিয়াহ'লে আপুনি এভেইলেবল দিয়ক নহ'লে নট এভেইলেবল নেক্সট আহক
এনি অবষ্টেকল অন দ্য ৱে অফ পলিং ষ্টেচন অৰ্থাৎ ভোটগ্ৰহণ কেন্দ্ৰলৈ আহোঁতে কিবা বাধা বিঘিনি আছে নেকি অৰ্থাৎ সন্মুখত ভোটগ্ৰহণ কেন্দ্ৰলৈ অহা পথত যদি ৰেল লাইন আছে নাইবা যদি কোনোবা ভঙা দলং আছে নাইবা কোনোবা জান জুৰি ইত্যাদি আছে নদী আছে তেন্তে অবষ্টেকল সেইটো আপুনি ইয়েছ বুলি দিয়ক যদি আছে আৰু অন্যথায় আপুনি নো বুলি দি দিয়ক নেক্সট আহক লেণ্ডলাইন ফেক্স আপনার ভোটগ্রহণ কেন্দ্রত ল্যান্ডলাইন আছে নেকি ল্যান্ডলাইনের ব্যবস্থা ফোনের ব্যবস্থা নাইবা ফেক্সর ব্যবস্থা আছে নেকি সাধারণত নাথাকে নট এভেলেবল বলে দি দিয়ক আৰু যদি আছে এভেলেবল দিয়ক নেক্সট হক মোবাইল কানেক্টিভিটি সাধারণত মোবাইল কানেক্টিভিটি সকলো ভোটগ্রহণ কেন্দ্ৰতেই থাকে তো এভেলেবল বলে দি দিয়ক আৰু যদি ইন কেস মোবাইল কানেক্টিভিটি নাই তেনেকুৱা ৰিমোট এৰিয়া নট এভেলেবল দিয়ক নেক্সট হক ইন্টারনেট ফেসিলিটি ভোটগ্রহণ কেন্দ্রত ইন্টারনেট ফেসিলিটি আছে নেকি এক্সিস্টিং ইন্টারনেট ফেসিলিটি যদি আছে তেতিয়াহ'লে এভেলেবল দিয়ক নহ'লে নট এভেলেবল দিয়ক নেক্সট হক ইজ পোলিং ষ্টেচন ইন ইনসার্জেন্সি এফেক্টেড এৰিয়া অৰ্থাৎ উগ্ৰপন্থী অধ্যুষিত অঞ্চলত হয় নেকি তেনেকুৱা যদি হয় তেতিয়াহ'লে ইয়েছ দিয়ক নহ'লে নো দিয়ক যদি শান্তিপূৰ্ণ ঠাই তেতিয়াহ'লে নো দিয়ক আৰু যদি উগ্ৰপন্থী প্ৰৱণ অঞ্চল হয় তেতিয়াহ'লে ইয়েছ দিয়ক নেক্সট হক ইজ পোলিং ষ্টেচন ইন ফৰেষ্ট এৰিয়া ফৰেষ্ট এৰিয়াত হয় নেকি যদি হয় তেতিয়াহ'লে ইয়েছ দিয়ক অন্যথায় আপুনি নো দিয়ক নেক্সট আহক পোলিং ষ্টেচন ইন ভাৰ্নাৰেবল ক্ৰিটিকেল লোকেশ্যন পোলিং ষ্টেচনটো ক্ৰিটিকেল লোকেশ্যনত হয় নেকি অৰ্থাৎ দুৰ্গম ঠাই বা তেনেকুৱা ক্ৰিটিকেল ঠাই হয় নেকি যদি হয় তেতিয়াহ'লে ইয়েছ দিয়ক আৰু অন্যথায় ভাল ঠাই হ'লে নো দিয়ক নেক্সট আহক ইজ পোলিং ষ্টেচন সেন্সিটিভ পোলিং ষ্টেচনটো সেন্সিটিভ হয় নেকি তো যদি সেন্সিটিভ এইটো ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে ইলেকশ্যনৰ আগে আগে ঘোষণা কৰে তে আপোনালোকে গমেই পাব নিজৰ নিজৰ ভোটগ্ৰহণ কেন্দ্ৰবিলাক সেন্সিটিভ হয় নেকি বিএলঅ'বিলাকে জানে যদি সেন্সিটিভ হয় তেতিয়াহ'লে ইয়েছ বুলি টাচ কৰি দিয়ক আৰু অন্যথায় নো বুলি দিয়ক আৰু তলত যি আপডেট বাটন পাব এইটো আপডেট বাটনটোত এই আপডেট বাটনটোত আপডেট কৰি দিয়ক ইয়াতে টাচ কৰি দিয়ক আপডেট হৈ যাব বাকি তথ্যখিনি তো আৰু তলত কিছু আদাৰ ফেচিলিটিজ বুলি আছে ইয়াত পিছত গৈ আপুনি পুলিচ ষ্টেচন অৰ্থাৎ থানা আছে নেকি ওচৰত যদি থানা আছে আপুনি এড কৰিব বিচাৰে তেন্তে এই এড বাটন আছে এড বাটনত টিপি দিয়ক এড বাটনত টিপি দিয়াৰ লগে লগে থানাৰ নাম আপুনি লিখিব পাৰিব আৰু তাৰ এটা ফটোও দিব পাৰিব সংলগ্ন কৰিব পাৰিব নেক্সট আহক যদি আপোনাৰ ওচৰতে বাছ ষ্টেণ্ড আছে তেতিয়াহ'লে আপুনি এড বাটনত টিপি দিয়ক বাছ ষ্টেণ্ডৰ নাম লিখক ঠিকনাটো লিখক আৰু ইয়াতে এটা ফটো দি দিয়ক নেক্সট আহক ফায়াৰ ষ্টেচন আছে নেকি ওচৰতে ফায়াৰ ষ্টেচন যদি থাকে তেন্তে এড দিয়ক এড কৰি দিয়ক আৰু নাম লিখক আৰু ফটো এটা দিয়ক নেক্সট ফুয়েল পাম্প অৰ্থাৎ পেট্ৰল পাম্প আছে নেকি এড কৰিব পাৰে আৰু নেক্সট আহক হস্পিটেল যদি হস্পিটেল আছে তেন্তে হস্পিটেলৰ আপুনি এইটো এড কৰিব পাৰে আৰু ইয়াত হস্পিটেলৰ নাম আৰু ফটো দিব পাৰে যদি পাৰ্কিং তেন্তে এড কৰিব পাৰে যদি পাৰ্কিং আছে ওচৰতে তেন্তে পাৰ্কিঙৰ নাম লিখিব আৰু কোনখিনি ঠাই তাৰ ফটো দিব পাৰে সদ্যহতে এইখিনি সকলোৰে কাৰণে বিশেষ প্ৰয়োজন নহয় এই এডিশ্যনেল যিখিনি আদাৰ ফেচিলিটিজ এইখিনি বেছি প্ৰয়োজন নহয় যদি আছে তেতিয়াহ'লে এইখিনি তথ্য দি দিব এই ধৰণে আপুনি আপডেট কৰি দিব তো এইখিনিয়ে আছিলে সদ্যহতে বিএলঅ'সকলৰ মূল কাম বিএলঅ'সকলে যি গৰুডা এপৰ জৰিয়তে যিখিনি কাম কৰিবলৈ দিছে তো এই কামখিনি মূল কাম আছিলে আশা কৰিছোঁ এই ভিডিঅ'ৰ জৰিয়তে বুজিবলৈ যথেষ্ট সুবিধা হ'ব তে আমাৰ সকলো বিএলঅ'ই যাতে সুকলমে এই কামখিনি কৰিব পাৰে নিৰ্বাচনী কামত প্ৰয়োজনীয় এই কামখিনি সকলোৱে কৰক সময়মতে কামখিনি হৈ উঠক আৰু এইখিনি আশা ৰাখি মোৰ ভিডিঅ' সামৰিছোঁ ধন্যবাদ